নমস্কাৰ জয় অসম জয় হিন্দ মা এটা নতুন ভিডিঅ'লৈ পুনৰ এবাৰ স্বাগতম জনালোঁ অহা কাইলৈৰ পৰা ভোটিঙৰ প্ৰথমটো ফেজ অসমৰ আটাইতকৈ হাই ভল্টেজ কনষ্টিটুৱেঞ্চিত প্ৰথমবাৰৰ ভোট আৰম্ভ হ'ব অহা কাইলৈৰ পৰা লোকসভা নিৰ্বাচনৰ কাৰণে বহুত আলোচনা বহুত চিন্তা চৰ্চা চলি থকাৰ মাজত প্ৰথম কালিৰ পৰা আৰম্ভ হ'ব এয়া ইয়াক লৈ বিভিন্ন চৰ্চা চৰ্চা এইকাৰণে কাৰণ সৱল প্ৰতিদ্বন্দ্বিতাৰ মাজত এনেকুৱা হৈছে যে যোৰহাট এখন নতুনকৈ দিছপুৰ হিচাপে পৰিণত হৈছিল নেকি এইবাৰ নিৰ্বাচনত এই ফ্ৰণ্ট কেমেৰা লৈ কৰাটো হওক যিকোনো মই ঘূৰি আহিছোঁ আজিয়ে আমি চেষ্টা কৰিছিলোঁ যোৰহাটত বিশেষকৈ আমাৰ বয়সৰ য়াং ভোটাৰ্ছ বা এইবাৰ যোনে প্ৰথমবাৰৰ বাবে ভোট দিব তেওঁলোকৰ পৰা জানিবলৈ যে তেওঁলোকৰ কাৰণে ইলেকশ্যনত ভোট দিয়া প্ৰথম ক্ৰাইটেৰিয়াটো কি কাইলৈ যিমান পাৰে আপোনালোক ওলাই আহক ভোটদান দিয়ক নিজৰ যিটো মূল্যৱান ভোট সেইটো আপুনি ঠিক প্ৰাৰ্থীজনক দিয়ক আৰু মোৰ আপুনি গৌৰৱ গগৈ ডাঙৰকে দি গৌৰৱগৈ ডাঙৰীয়াক বহুতো দিগদাৰ চৰ্জিত কৰে বুলি মই আশা ৰাখিলোঁ আৰু আমি ক'ব বিচাৰিম যে আচলতে যোনজন প্ৰাৰ্থীয়ে নহওক তেওঁ যাতে যিবোৰ জাতিয়ত জাতি ধংসী যিবোৰ বিষয় আছে সেই বিষয়বোৰ বিলাকক যাতে তেওঁলোকে প্ৰশ্ন নিদিয়ক আৰু নিজৰ যিখিনি স্থিতি আছে স্থিতিখিনি সবল হ'ব লাগে আৰু আমি বিচাৰোঁ যে আচলতে যোৰহাট লোকসভা সমষ্টিৰ পৰা এনেকুৱা এজন প্ৰাৰ্থী আমাৰ যিখিনি নৱপ্ৰজন্মৰ যিখিনি নতুন নতুন সুযোগ আছে সেই সুযোগখিনি আমাৰ তেওঁলোকে দিব পাৰে এবাৰ বিজেপি চৰকাৰ আহিব কাৰণ কেলৈ যোৰহাট লোকসভা সমষ্টিৰ ৰাইজে এটা উন্নয়নৰ পক্ষত ভোট দিব তাৰপিছত যিহেতু আপোনাৰ তিতাবৰ মানে বিশেষকৈ তিতাবৰৰ মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈদেৱৰ পুত্ৰ মানে আপোনাৰ গৰু গগৈ ডাঙৰীয়াই তেখেতৰ পিতৃৰ কথা লৈ পেলাই তেখেতে ইয়াত ৰাইজৰ ওচৰত বোট বিচাৰিব আহিছে আহি মই তেখেতক এটা প্ৰশ্ন দিব বিচাৰিছোঁ এই তিতাবৰত তেখেতৰ যি পিতৃৰ জন্মস্থান সেই জন্মস্থানৰ যিটো ঘৰ জন্ম হৈছিলে সেই ঘৰটোৰ আজিৰ অৱস্থা কেনেকুৱা পুত্ৰ হিচাপে তেখেতৰ কি দায়িত্ব হ'ব লাগিছিলে গগৈদেৱৰ আৰু দ্বিতীয় কথা হৈছে যে ৰাইজে এবাৰ যোৰহাট বাসী ৰাইজে নিশ্চিতভাৱে উন্নয়নৰ পক্ষত ভোট দিব আৰু বিজেপি চৰকাৰ নিশ্চিতভাৱে আহিব হাই ভল্টেজ এই কাৰণে কাৰণ দেখা গৈছিল যোৰহাট অতি কম সময়ৰ ভিতৰত দিশপুৰলৈ পৰিণত হৈছিল যেন আশংকা কৰা হল এইকাৰণে আশংকা কৰা হোৱা যেন লাগিল কাৰণ হঠাৎ বিজেপিৰ আটাইতকৈ শীৰ্ষ নেতাসমূহ গৈ যোৰহাটত আগমন কৰিল বেক টু বেক ৰোড শ্ব' বেক টু বেক কেম্পেইন তাৰ পাছত তেওঁলোকে এনেকুৱা ধৰণৰ কথা কৈছে যে প্ৰায় আঢ়ৈ লাখ ভোটৰ বিভাজজনত বা ভোটৰ ডিফাৰেঞ্চত এইবাৰ বিজেপিৰ তপন কুমাৰ গগৈ গৌৰৱ গগৈক হৰুৱাব ইণ্টাৰেষ্টিং কথা যদি আমি ফেক্ট চাওঁ ইয়াৰে আগতে কামাখ্যা প্ৰসাদ তাছাই যি সময়ত ইলেকশ্যন খেলিছিল সেই সময়ত তেওঁ এক লাখ দুই হাজাৰ ভোটৰ বিভাজজনত জিকিছিল যদি আমি সেইখিনি সময়ৰ কথা কওঁ চাহ বাগানৰ ইম্পেক্ট আছে মই বহুত বেছি দ্বীপত নাযাওঁ কিন্তু দহটা কনষ্টিটুৱেঞ্চি বিধানসভাৰ অসমৰ লোকসভা যোৰহাটৰ কনষ্টিটুৱেঞ্চিৰ ভিতৰত সমাগম হৈ আছে সেইখিনি সময়ত তপন কুমাৰ গগৈ যিবাৰ দুহেজাৰ ঊনৈছ চনত যিবাৰ তেওঁ প্ৰথমবাৰৰ বাবে এম পি হিচাপে যোৰহাটৰ পৰা খেলিছিল সেই সময়ত কেৱল এইট্টি টু থাউজেণ্ড ভোটৰ ডিফাৰেঞ্চত জিকিছিল তেওঁ সেইখিনি সময়ত কম্পিট কৰিছিল সুশান্ত বুঢ়াগোহাঁইৰ লগত যোন থাওৰা সমষ্টিৰ এম এল এ হয় বৰ্তমান তেওঁ বিজেপিৰ লগত আছে তেওঁ গম পোৱা সকলোৱে গম পোৱা যায় যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগত ঘনিষ্ঠ আজিৰ প্ৰশ্নটো হ'ল যে গৌৰৱ গগৈ অহাৰ পিছত বিজেপিয়ে অলপ হ'লেও ভয় খাইছে নেকি কাৰণ যোৰহাটৰ লোকসভা সমষ্টিত এটা অলপমান হ'লেও কোনো এই কথা ডিনাই নকৰে যে এটা আণ্ডাৰকাৰেণ্ট বা এটা ৱেভ ফিল কৰিছে গৌৰৱ গগৈক মানুহে কেৱল কংগ্ৰেছৰ এজন নেতা হিচাপে নাচায় গৌৰৱ গগৈৰ নিজৰ পাৰ্চনেল বা নিজৰ যি পাৰ্চনেলিটি তাৰ কাৰণে তেওঁলোকক তেওঁলোকে আচলতে গৌৰৱ গগৈৰ প্ৰতি আকৰ্ষিত হৈছে এনেকুৱা দেখিব পৰা যায় যে গৌৰৱ গগৈ যিসময়ত পাৰ্লিয়ামেণ্টত মণিপুৰ বা নৰ্থ ইষ্টৰ ইছ্যুক লৈ পেলাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৃহমন্ত্ৰী অমিত শ্বাহৰ প্ৰেজেঞ্চত তেওঁ যি ধৰণে নিজৰ বক্তৃতা আগবঢ়ালে বহুতে এনেকুৱা আশংকা কৰে যে তেওঁ যোৰহাটবাসীৰো কথা এনেকৈ পাৰ্লিয়ামেণ্টৰ আগত ক'ব পাৰিব তেওঁৰ কথাখিনি যি কথা আচলতে তপন কুমাৰ গগৈ ক'ব নোৱাৰিলে সেইখিনি কথা গৌৰৱ গগৈ ক'ব পাৰিব এনেকুৱা দেখা গৈছে যে তাতে হিমন্ত বিশ্ব শৰ্মাক ভালপোৱা মানুহ বহুত আছে নৰেন্দ্ৰ মোদীক ভালপোৱা বহুত মানুহ আছে কিন্তু তপন কুমাৰ গগৈ কিমান কাম কৰিছে তেওঁ কেইবাৰ যোৰহাট সমষ্টিত গৈছে কিমান ঘূৰিছে প্ৰেক্টিকেলি তেওঁৰ নিজৰ কণ্ট্ৰিবিউচন কি তাক লৈ আজি বহুতে প্ৰশ্ন কৰিছে এনেকুৱা এতিয়া যদি কোনো ধৰণৰ প্ৰেডিকশ্যন নহয় যদি কালি এনেকুৱা হয় যে গৌৰৱ গগৈক তপন কুমাৰ গগৈয়ে হৰাই দিয়ে হাৰাই দিয়াৰ পিছত কি হ'ব হাৰাই দিয়াৰ পিছত তপন কুমাৰ গগৈৰ একচুৱেল গেমটো আৰম্ভ হ'ব কাৰণ কলিয়াবৰ সমষ্টি ডিলিমিটেশ্যনৰ পিছত গৌৰৱ গগৈ গম পোৱা নাছিল যে তেওঁৰ প্ৰকৃত ছিট কোনটো হ'ব পাৰে তেওঁ নগাঁৱৰ পৰা খেলিম বুলি প্লেন কৰিছিল তাতে নিজৰ কণ্ট্ৰিবিউচন আছিল তাতে নিজৰ এফাৰ্টছ আছিল কিন্তু এনেকুৱা দেখা গ'ল নগাঁৱৰ পৰা যোৰহাট আহোঁতে ক্ৰমাৎ তেওঁ বহুত ডেভেলপ কৰিব পাৰিলে বহুত প্ৰগ্ৰেছ কৰিব পাৰিলে আনহাতে এইটো গম পালে যে যোৰহাট সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে যদি তপন কুমাৰ গগৈ দুহেজাৰ চৌব্বিছৰ ইলেকশ্যনত নিৰ্বাচিত হয় দুই হাজাৰ ঊনত্ৰিছ ইলেকশ্যনলৈকে যদি গৌৰৱ গগৈ অসমত থাকি ভাবে যে তেওঁ তাৰ পৰা সাংসদ হ'ব তেওঁ খুব সবল প্ৰতিদ্বন্দ্বিতা আগবঢ়াব কাৰণ তেওঁ নিজৰ কনষ্টিটুৱেঞ্চি আইডেণ্টিফাই কৰিব যদি তপন কুমাৰ গগৈ নিজস্বভাৱে নিজৰ পাৰ্চনেলিটিৰ দমত নিজৰ নামত যোৰহাট সমষ্টিত একো কাম নকৰে তাক লৈ বৃহৎ আলোচনা সেইখিনি সময়ত হ'ব যেন আশংকা কৰা হয় এতিয়া বহুতে এনেকুৱা ধৰণৰ কথা কয় যে গৌৰৱ গগৈ হাৰিলেও কোনো লছ নাই হয়তো ভূপেন বৰাৰ সলনি গৌৰৱ গগৈক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতিয়ে পাতি দিব পাৰে হয়তো ৰাজ্যসভাত কংগ্ৰেছে গৌৰৱ গগৈক নিৰ্বাচিত কৰিব পাৰে এনেকুৱা এটা সময়ত গৌৰৱ গগৈৰ পলিটিকেল কেৰিয়াৰ বোলে ইয়াতে হাৰি গ'লে শেষ তেনেকুৱা কথা নহয় কিন্তু এইটো কথা ঠিক যে গৌৰৱ গগৈ যদি জিকি যায় বিজেপিৰ কাৰণে এক ডাঙৰ প্ৰত্যাহ্বান হ'ব কিয়নো আমি দেখা পালোঁ যোৰহাটত কি ধৰণে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসম চৰকাৰৰ বিশাল মন্ত্ৰীসভা ডাঙৰ ডাঙৰ মন্ত্ৰী আগশাৰী নেতা গৈ পেলাই যোৰহাটত কেম্পেইন কৰিছিল আৰু এইখিনি কেম্পেইন এনেকুৱা কেম্পেইন নহয় যি কেম্পেইন হয়তো আপুনি শোণিতপুৰ ডিব্ৰুগড় য'ৰ পৰা সৰ্বানন্দ সোণোৱালৰ নিচিনা প্ৰাক্তন অসমীয়া অসমৰ মুখ্যমন্ত্ৰী প্ৰতিদ্বন্দ্বিতা কৰি আছে ইয়াতে আপুনি এনেকুৱা ধৰণৰ কেম্পেইন নেদেখিব যিমান ধৰণৰ বা যিমান ৰিগ্ৰেছিভ কেম্পেইন এইবাৰ আমি যোৰহাটত দেখিছোঁ দৰ আচলতে কথাটো হ'ল ইলেকশ্যনৰ সময়ত আমি কেনেকুৱা মানুহ এজনক ভোট দিওঁ আমি প্ৰাৰ্থীজনক চাই ভোট দিওঁ আমি পাৰ্টীটোক চাই ভোট দিওঁ নে আমি এইটো ভাবোঁ যে আমাৰ এই সমষ্টিৰ পৰা যিটো পাৰ্টীৰ নেতা এবাৰ জিকিব সেই পাৰ্টীৰ নেতাই কণ্ট্ৰিবিউট কৰিব দেশৰ প্ৰধানমন্ত্ৰী কোন হ'ব কি ধৰণৰ আচলতে স্বাৰ্থ ভাবি পালে আমি ভোট দিওঁ এয়া কথাই ভাবিবলগীয়া কথা বহুতে আজিৰ সময়ত এনেকুৱা কয় যে আমি কেণ্ডিডেটক চাই ভোট দিব লাগে আমি কি কোনজন কেণ্ডিডেটে ভাল কাম কৰিব সেইটো ভাবি পেলাই আমি ভোট দিব লাগে কিন্তু কথাটো হ'ল যদি এখন ৰাজ্যত এনেকুৱা কোনোবা থাকে নেতা এজনক আপুনি ভোট দি আছে যাৰ পাৰ্টীৰ কোনো পাৱাৰ নাই কোনো নিয়ম আনিবলৈ শক্তি নাই বা সেইখিনি নম্বৰ নাই বা কেলকুলেশ্যন নাই সেই নেতাজনৰ নেতাজনে আচলতে আপোনাৰ সমষ্টি বা আমাৰ সমষ্টিক নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি পালে সেই তাৰপৰা যদি জিকিও যায় তেওঁলোকে এই সমষ্টিটোৰ কথা ক'ব পাৰিবনে যদি অনেষ্টলি ক'ব যাওঁ এজন সাধাৰণ নাগৰিক হিচাপে এজন ছাত্ৰ হিচাপে বা অসমৰ এজন যুৱক হিচাপে ভোট দিয়াটো প্ৰথম কথা এক গণতান্ত্ৰিক অধিকাৰ এটা এটা ভোটে খুব ডাঙৰ ডিফাৰেঞ্চ আনিব পাৰে যদি আমি কেছ ষ্টেডিছ চাওঁ এই বিভিন্ন কেচ দেখিম য'ত এটা ভোটে খুব ডাঙৰ ডিফাৰেঞ্চ আনিছে এটা ভোটে এজন মানুহে জয়লাভ কৰা হাৰাৰ পূৰা ডিচাইড কৰা এটা ভোটে কৰিছে যদি আমি যোৰহাট বা কালি প্ৰথম ফেজৰ কথা কওঁ ভোট দিয়াটো খুব দৰকাৰী মানুহৰ মনত কি ৱেভ চলিছে কি ৱেভ চলা নাই সেয়া ৰিজাল্টতে গম পাব কিন্তু যিখিনি কথা অলপমান এনালাইজ কৰি বহুতৰ লগত কথা পাতি বিভিন্নখিনি বস্তু দেখি চাই পালে বুজিছোঁ এনেকুৱা নহয় যে গৌৰৱ গগৈ যোৰহাটৰ পৰা হঠাৎ কণ্টেষ্ট কৰাৰ কাৰণে বিজেপিয়ে খুব আৰামত নিৰ্বাচন খেলিছে বিজেপিৰ তাতে খুব প্ৰেছাৰ আহিছে সেয়া এভিডেণ্ট হয় যি কথা কৈ আছে আঢ়ৈ লাখ ভোটৰ মাৰ্জিনত জিকিম এনেকুৱা লাগে সেয়া চাগে কংগ্ৰেছক ডিমৰেলাইজ কৰিবলৈ কৰি আছে কিন্তু যি ধৰণে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবাৰ কেম্পেইন কৰিছে আমি এইটো নাকচ কৰিব নোৱাৰোঁ যে তেওঁ কিবা এনেকুৱা ৰণনীতি ভবা নাই যি ফলত তপন কুমাৰ গগৈ যি ভোটৰ মাৰ্জিনত যোৱাবাৰ নিৰ্বাচনত জিকিছিল এইবাৰ সেই নিৰ্বাচনৰ মাৰ্জিন তেওঁ বঢ়াব চেষ্টা নকৰে এনেকুৱাও কথা আহিছে যে দুহেজাৰ ছাব্বিছৰ বিধানসভাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যোৰহাট সমষ্টিৰ পৰাই খেলিব যদি তেনেকুৱা হয় এই সমষ্টিক শক্তিশালী কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে নিজে বহুত চেষ্টা কৰিব এনেকুৱা এটা সময়ত প্ৰতিদ্বন্দ্বিতা এনেকুৱা এজন মানুহৰ মাজত হৈ আছে যি মানুহে হয়তো মানুহৰ মাজত এনেকুৱা আশংকা যি হয়তো আমাৰ কথা দিল্লীত ক'ব পাৰে কিন্তু এতিয়া প্ৰকৃততে প্ৰশ্নটো এইটো যে দিল্লীত পঠাবলৈ আমাৰ সমষ্টিৰ মানুহজন ভাল এনেকুৱা হ'ব লাগেনে যোনে যোৰহাটৰ কথা গৈ দিল্লীত কওক নে এনেকুৱা কোনোবা হ'ব লাগে যোনে কণ্ট্ৰিবিউচনটো দিয়ক যে যোৰহাটৰ মানুহজনে দিল্লীত গঠন হোৱা চৰকাৰত এটা কিবা অৱদান আছে এটা কিবা ৰ'ল প্লে' কৰিছে সেইখিনি সময়ত যোৰহাটৰ উন্নয়ন কোনটো কাৰণে বেছি হ'ব পাৰে সেয়াই ভাবিবলগীয়া কথা যোৰহাট অথবা শিৱসাগৰৰ নিচিনা কনষ্টিটুৱেঞ্চি বিৰাট আনপ্ৰেডিক্টেবল হয় সাধাৰণতে ঢৌ যিফালে যায় এই সমষ্টিত ঢৌ সেইফালেদি নাযায় বিধানসভাৰ কথা যদি কওঁ আমি তাতেও দেখিব পাৰোঁ সেয়েহে কালি ভোট দিবলৈ সময় ভোট দিয়ক সকলোৱে ভোট দিবলৈ যাওক যিজন প্ৰাৰ্থীয়ে ভাবে আপুনি ভাল কাম কৰিব তেওঁক দিয়ক কিন্তু এটা কথা খাটাং যে এইবাৰ অসমৰ নিৰ্বাচনত আটাইতকৈ যদি ইণ্টাৰেষ্টিং চিট হ'ব সেই ইণ্টাৰেষ্টিং চিটটোৱে যোৰহাট লোকসভা সমষ্টি হ'ব গৌৰৱ গগৈ নে বিজেপি তৰুণ গগৈৰ পুত্ৰ নে নৰেন্দ্ৰ মোদীৰ বিশ জে পি নে গৌৰৱ গগৈ বিজেপি নে তৰুণ গগৈৰ পুত্ৰ তৰুণ গগৈৰ পুত্ৰ নে বিজেপিৰ বিকাশ এয়া নিৰ্বাচনৰ ফলাফলৰ দিনা জুন চাৰি তাৰিখে আমি গম পাম এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ